Hello everyone. আজ এটা নতুন ভিডিও তা আরম্ভ করিম আসলতে বহু দিনৰ ভিডিও দিয়াই নাই আৰু দিয়া নাই মানে আৰু হে আৰু সকলোৰে তো প্ৰবলেম থাকে তাতেও পঢ়া ষ্টুডেন্ট বিলাকৰ কাৰণে তো আৰু আপোনালোকে বুজিছে কি জানি আৰু আসলতে এখন মানে ধুনিয়া ঠাইত আহিছো আহিমতে মই মানে ব্লগ বনাম বুলি ভবা নাছিলো কিন্তু আহিমতে মানে ঠাইখিনি চাই ব্লগ তো মানে বনাব মন গল কারণ ইমান ধুনিয়া ঠাই আর ইমান ধুনিয়া ঠান্ডা পড়ি আছে গরমত তো আর কবই নালাগে কেনেকুয়া কি পরিবেশ তো সেই কারণে আজি ব্লগ তো বনাম বলে ভাবিছো আপনাদের সাব আর ইমান দিনের মূলত ব্লগ বনাইছো না পাহরিব আর তো চাই থাক আপনাদের ধুনিয়া ধুনিয়া দৃশ্য দেখাই থাকিম আর কিহর কারণে আছো আর কোন কোন আহিব মূল লগত কোন কোন আছে সকলখিনি আপনাদের দেখুন চাই থাকিব আৰু আমাৰ বজাৰ সমাৰ কৰি দুজন দুজনকৈ আহিছে দুজন আহি পালে কি কি আনছ দাদা ও ভাই গাড়ী গেল মোৰ ৰাণা কিবা কি ডাপি আছে দেখো ঐ ভাই এ দাসু দুইজন মই ৰাণা গান বজোৱাত ব্যস্ত একদম আৰু এটা মানে কি এজন দুজনকৈ আহিছে আৰু সকলোৱে লাহে ধীরে আর সব ইমান ধুনিয়া পরিবেশ আর ইমান ধুনিয়া পরিবেশের মাজতে বরষুণ আহি গেল বতা বরষুণ কিবাকে মানে আর গোটেখানি যোগাড় হয়েছে আর মানে ইমান ধুনিয়া বতা দিছিল গরমের কারণে আর এয়া সব বরষুণত ভিজি একদম মানে আর অবস্থা নাই কাপড়বিল ভিজি গেছে একদম মানে রোদত থিয় দিয়ে আছে সেই কারণে ইহতে তাৰপিছত বৰষুণ আহিল চব মানে বৰবাদ হৈ গ'ল আচলতে আমি আমাৰ ডিপাৰ্টমেণ্টৰ সকলোৱে মিলি এসাঁজ খালোঁ লগে ভাগে আৰু গৈ ভালেই লাগিল তাত এনে মানে কি চাবলগীয়া একো নাছিল যদিও পৰিৱেশটো ইমানেই ধুনীয়া লাগিছে মানে ক'ব নোৱাৰোঁ বহুত ভাল লাগিছে সকলোৱে লগ হৈছোঁ এসাঁজ খাইছোঁ সেইখিনিয়ে আৰু ভাল লাগিছে এতিয়া মানে সকলোৱে মানে কি আৰু খানা বনোৱাত ব্যস্ত আমি ছোৱালীখিনিয়ে চব্জি তব্জি কুটি দিলোঁ আৰু কুটি দি উঠি এতিয়া আৰু সকলোৱে আৰু অকণমান নাচো বুলি সেয়া চাওক দিক চাই নাচিলে সেয়া ভাবি না নাচি আছে সেয়া চাওক তাইৰ মানে আৰু বেলেগ আৰু ৰেড কালাৰ পিন্ধাটো হৈছে হিমাদ্ৰী আৰু সেইফালে চেলফি লোৱাটো হৈছিল মোনালিছা তাই নেদেখিলে আচলতে কেমেৰা লৈ থকা সেয়া চাওক দীক্ষা আমাৰ নাচি আছে সেয়া মানে কি আৰু ভাল লাগিছে কি ভাল লাগিছে সেইটো আৰু ক'ব নোৱাৰোঁ ভাল লাগিছে এয়া আমাৰ ছাৰ মেম ছাৰে আচলতে মই সুধিছিল কি কৰি আছো মই ক'লোঁ যে ভিডিঅ' কৰি আছোঁ আচলতে বেকগ্ৰাউণ্ডত গান এটা বজোৱাৰ কাৰণে মানে চাউণ্ডটো দিব নহ'ল নহ'লেতো কপিৰাইট লাগিব জানে আৰু এয়া মানে মাছ মাৰিব গৈছে নেকি মাছ মাৰিব তেনেকুৱা আৰু এনেই মানে ভাল লাগিল দি দিলোঁ আৰু এয়া আমাৰ খানা ফাইনেলি বহুত মানে কি ক'ম আৰু বতাহ বৰষুণৰ মাজত হ'লেও আমাৰ ছাকচেছ হৈ গ'ল আজিৰ খানাটো ছাৰহঁতে খাই আছে প্ৰথমতে সকলোৱে মিলি খাই আছে আৰু এতিয়া আমাৰ খানাৰ আইটেমবিলাক আপোনালোকক দেখুওৱা নহ'লে মানে তেতিয়া আৰু ভিডিঅ' কৰা নহ'লে বৰষুণ দি আছিল কাৰণে সেয়া আমি খাই আছোঁ আমি মানে পিছত খালোঁ সকলোৱে মিলি আৰু ভাল লাগিল আচলতে মই এনেকৈ পোৱা নাছিলোঁ লগৰবিলাকৰ লগত খানা খাই আজিয়ে প্ৰথম খালোঁ আৰু আচলতে আমাৰ খোৱা লোৱা ফিনিছ হ'ল মানে ডিপাৰ্টমেণ্টৰ পৰা এটা মানে খানা খালোঁ সৰুকৈ আৰু সকলোকে দেখুওৱা নহ'ল কাৰণ অকস্মাত মানে বৰষুণটো আহি গ'ল সেইকাৰণে বাকী ফটোবিলাক লগাই দিম আপোনালোকে চাব আৰু এইখিনিতে আজিৰ ব্লগটো সামৰণি মাৰিছোঁ বেছি একো কৰিব নোৱাৰিলোঁ যিখিনি কৰিছোঁ আৰু সেইখিনিয়ে বাকী বাই বাই আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে লাইক চাবস্ক্ৰাইব এণ্ড কমেণ্ট কৰিব আজিলৈ বাই বাই